আহকচোন আজি আমাৰ অসমৰ বন্যপ্ৰাণী অভয়াৰণ্য সমূহৰ বিষয়ে জানো। বৰনদী বন্যপ্ৰাণী অভয়াৰণ্য ওদালগুৰি জিলাত অৱস্থিত। চক্ৰশিলা কোকৰাঝাৰ জিলাৰ লগতে ধুবুৰী জিলাৰ একাংশ ঠাইত আগুৰি আছে। বুঢ়াচাপৰি, শোণিতপুৰ, পানীদিহি, শিৱসাগৰ, পবিতৰা, মৰিগাঁও, সোণাই ৰূপাই, শোণিতপুৰ, ভেৰজান, বৰজান, পদুমণি, তিনিচুকীয়া, পূব কাৰ্বি আংলং, কাৰ্বি আংলং, নামবৰ, গোলাঘাট, মাৰাথ লংৰী, কাৰ্বি আংলং জিলাত অৱস্থিত। আমচিং বন্যপ্ৰাণী অভয়াৰণ্য কামৰূপ জিলা। বৰাইল কাছাৰ জিলা। বৰদৈপাম বিলমুখ ধেমাজি আৰু লখিমপুৰ জিলাত অৱস্থিত। উত্তৰ কাৰ্বি আংলং, কাৰ্বি আংলং, লাওখোৱা, নগাঁও, ফুলুংপাৰ গিবন, যোৰহাট। গৰমপানী অভয়াৰণ্য কাৰ্বি আংলং জিলাত অৱস্থিত আৰু দীপৰ বিল কামৰূপ জিলাৰ গুৱাহাটীত অৱস্থিত। এইসমূহ আছিল আমাৰ অসমৰ বন্যপ্ৰাণী অভয়াৰণ্যসমূহ।